হেই গাইজ ওয়েলকাম ব্যাক টু মাই চ্যানেল। আজি আপোনাৰ নতুন ভিডিও লৈ আহিছোঁ। চ' আজি মই মানে আপোনাৰ কামাখ্যা মন্দিৰত গৈ আছোঁ। তো কামাখ্যা মন্দিৰত যোৱা মানে মোৰ একোৱে প্লেন নাছিলে। তো প্লেনটো মানে হৈছে ঘপককৈ হৈছে। তো এতিয়া অলপ আগতে মোক মানে দাদাজনে ফোন কৰিলে যে কৈছে যাবা নেকি তুমি। তো মোৰ লগৰে দাদাজন তো এইপিনে যাবা নেকি বুলি কৈছে। তেতিয়াহ'লে মই কৈছোঁ যে বোলো যাব পৰা যায়। তো মই এতিয়া গৈ আছোঁ আপোনাৰ কামাখ্যা মন্দিৰত। তো আপোনালোকক ভিডিঅ'টো ভালদৰে দেখাব চেষ্টা কৰিম। তো আপোনালোকক ভিডিঅ'টোত ফুল এনজয় হ'ব। এণ্ড ময়ো গম নাপাওঁ, মই এইবাৰ ফাৰ্ষ্ট টাইম গৈ আছোঁ কামাখ্যা মন্দিৰত, মানে অম্বুবাচী মেলা চাবলৈ। কামাখ্যা মন্দিৰ আগতে গৈছোঁ, কিন্তু মানে অম্বুবাচী মেলাত মই সৰুৰ পৰা ডাঙৰ হ'লোঁ এতিয়ালৈকে মানে যোৱাই নাই। চ' এইবাৰ মই গৈ আছোঁ আৰু মোৰো এক্সপিৰিয়েঞ্চ নাই মানে অম্বুবাচী মেলাত কেনেকুৱা ভিৰ হ'ব পাৰে। তো এইবাৰ গৈ পেলাই চাওঁ আৰু কেনেকুৱা লাগে। তো গাইজ আজি আমাৰ দিনটো চাব পাৰে কি ধুনীয়া লাগি আছে। আৰু আমাৰ ৰ'দটো আজি মানে গৰমো দিছে বহুত, কিন্তু মানে দিনডাল আজি চাই পেলাই মানে বহুত ভাল লাগি আছে। লাইন বাই লাইন মানুহে গৈ আছে। আমাৰ এতিয়া আমাৰ লোকেশ্যনত আহি পেলাই পাই গ'লোহি। আৰু এতিয়া আমাৰ কামাখ্যা মন্দিৰৰ সেইটো জেগা দি আছিলে ৰাস্তা মানে। তো সেইটো জেগা দি আমি যোৱা নাই। আমাৰ এটা শ্বৰ্টকাট ৰাস্তা এইপিনে এটা ছাৰে ক'লে, মানে পুলিচ অফিচাৰে এজনে ক'লে। চ' আমি এইপিন দি আহিছোঁ। প্ৰায় আপোনালোকৰ ভিডিঅ'খিনি ভালদৰে আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম। আৰু আজি মোৰ লগত আহিছে আকাশ দা। চ' আহক আজি ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ মজাকৈ চাব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব এণ্ড শ্বেয়াৰ ভালদৰে কৰিব। থেংক ইউ। গাইজ ইয়াৰ কমিটিৰ মানুহে ইয়াত পানী যোগান ধৰাৰ মানে ব্যৱস্থা কৰিছে আৰু আমি ইয়াৰ পৰা অলপ পানী খাই ল'লোঁ। আৰু আমি ইয়াৰ আপোনাৰ এতিয়া 12টামান বাজি গ'ল। চ' আপোনাৰ তলত পুলিচে আপোনাৰ গেপ দি ৰাখিছে, মানুহ চাব। আপোনাৰ দিনে ৰাতি চলিয়ে আছে আৰু বহুত আজি আপোনাৰ মাৰ ভক্ত আজি বহুত আহিছে। তো এতিয়া তলত নামি আহিলোঁ আৰু ভিতৰত থাকিব নোৱাৰি। এতিয়া আপোনাৰ ৰাতি বাজে 4টামান বাজি যায়, 4টামান বাজি গ'ল। আৰু এতিয়া আমি আৰু ভিতৰত নোসোমাওঁ, বহুত গৰম লাগি আছে। চ' আজিৰ কাৰণে ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ। এতিয়া আমি অলপ কিছুমানত আমি গাড়ীত উঠিম। চ' ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব এণ্ড শ্বেয়াৰটো ভালদৰে কৰি দিব আৰু কমেণ্ট মজা মজাকৈ কৰিব।